সকলোকে স্বাগতম জনালো মোৰ অন্য এটি নতুন ভিডিঅ'লৈ আৰু আজি মই মাছৰ ৰেচিপি এটা লৈ আহিছো আশা কৰো আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু শেষলৈকে চাব এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছো মই মাছ বনাইছিলো আজি পানীলাওৰ লগত তাৰ বাবে মই পানীলাওখিনি আগতে সৰুকৈ কুটি লৈছো আৰু লগতে লৈছো তিনিটাকৈ বিলাহী আৰু এয়া ৰৌ মাছটো মই এনেকৈ ভাজি আছো এতিয়া মই বেলেগ এটা কেৰাহীত অলপ মিঠাতেল দি দিছো আৰু তেলটো গৰম হোৱাত মই তাত শুকান জলকীয়া দিছো আৰু লগতে এচামুচ পাঁচফোৰণ দি দিছো আৰু এতিয়া অকণ হালধিও দি দিছো আৰু মই তাৰ পিছতে বিলাহীখিনি তাত বহাই অলপ সময় ভাজি লম বিলাহীখিনি অলপ সময় ভাজিম আৰু এতিয়া মই তাত এচামুচ জিৰা গুৰি অলপ হালধি আৰু লগতে জোখমতে নিমখ দি দিছো আৰু দি কেনে মই সেইখিনি আকৌ অলপ লৰাই দিছো আৰু এতিয়া কুটি থৈ দিয়া পানীলাওখিনি কেৰাহীত দি দিছো আৰু এইখিনিও ভালকৈ ভাজি লম পানীলাওৰ পৰা যিহেতু পানী ওলায় সেইবাবে এইখিনি মই অলপ মিডিয়াম ফ্লেমত বেছি সময় ভাজি লৈছো আৰু এতিয়া মই তাত কেঁচা জলকীয়া 4টামান মাজত ফালি পেলাই দি দিছো আকৌ অলপ সময় ভাজিম এনেদৰে ভাজি থকাৰ পিছতে ঢাকনি এখন দি দিম 10 বা 15 মিনিট সময়ৰ বাবে তাৰ পিছত এয়া এইখিনি ধুনীয়াকৈ মিহি হৈ গৈছে এতিয়া মই তাত অলপ পানী দি দিম আকৌ অলপ সময়ৰ বাবে ঢাকনি মাৰি থৈ দিম 5-7 মিনিট সময়ৰ বাবে হাই ফ্লেমত আৰু এয়া ঢাকনি ডাঙাৰ পিছতে মই ইয়াত এইখিনি অলপ সময় লৰাই দিম আৰু ভাজি থৈ দিয়া মাছ কেইপিচ ইয়াতে দি দিম আৰু মাছ দিয়াৰ পিছতো এইখিনি মই 2 মিনিট মান সময়ৰ বাবে আকৌ ঢাকনি দি দিম যাতে মাছখিনি অলপ কোমল হয় সেইভাবে আৰু এইখিনি এতিয়া হৈয়ে গৈছে আৰু শেষত মই ধনিয়াৰ পাত অলপ দি দিম আৰু তাৰ পিছত ভাতৰ লগত খাবলৈ সাজু হৈ গ'ল আশা কৰো আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু ভাল পালে নিশ্চয়কৈ লাইক কৰিব আৰু কেনে লাগিলে কমেন্টত জনাব আৰু আগলৈ মোৰ ভিডিঅ' চাই থাকিবলৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব বুলি আশা থাকিলে আৰু এয়া ধুনীয়াকৈ হৈ গ'ল মই বেলেগ এটা বাটিত উঠাই লৈছো ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ